অসম চৰকাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চহৰ অঞ্চলত থকা কেঁচা ঘৰসমূহ পকীকৰণ কৰি দিব বুলি কৰা ঘোষণাৰ ফলত শিৱসাগৰতো বহু দৰিদ্ৰ পৰিয়ালৰ মুখত হাঁহি বিৰিঙিছে। মই বৰ্তমান শিৱসাগৰৰ গণকপতিত আছোঁ আৰু এই গণকপতিত মই মোৰ পিছফালে যিটো ঘৰ আছে অতি বিধ্বস্ত হৈ আছে, কেঁচা ঘৰ আছে। ইয়াত তিনিজনীয়া এটা পৰিয়াল থাকে, সত্তৰোৰ্ধৰ এগৰাকী আইতা থাকে এই ঘৰটোত আৰু তেওঁলোকৰ মুখতো বিৰিঙিছে হাঁহি। মই সতীৰ্থ কেমেৰা পাৰ্চনক ভিতৰৰ পৰিৱেশটো দেখুৱাবলৈ আহ্বান জনাইছোঁ। আমি ভিতৰত কথা পাতিম, আইতাগৰাকী আছে, এয়া অতিকে বিধ্বস্ত হৈ আছে এই ঘৰটো। আৰু বৰ্তমান অসম চৰকাৰে যি ঘোষণা কৰিছে যে এটা পকী ঘৰ তেওঁলোকক দিব আৰু হাঁহি বিৰিঙিছে তেওঁলোকৰ মুখত, মই আইতাই বহুত কমকৈ শুনে কাণেৰে, সেয়ে ডাঙৰকৈ ক'ম, আইতা এটা ঘৰ আপোনালোকক হয়তো দিয়া হ'ব, চৰকাৰে ঘোষণা কৰিছে কেঁচা ঘৰ পকীকৰণ কৰি দিব বুলি, কেনেকুৱা পাইছে এই কথা? ভালে পাইছোঁ, ঘৰটো দিব বুলি চৰকাৰে কৈছে, ভালেই পাইছোঁ। খাবলৈ নাই, মেলিবলৈ নাই, টকা পইচা নাই, থাকিব নোৱাৰি, ঘৰত পানী ভাত পানী লঘোণ। এতিয়া মোৰ ঘৰে বমি হৈছে, খাবলৈ পোৱা নাই। এতিয়া চৰকাৰে কৈছে ঘৰ এটা দিব প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত, পাইছো দিয়ক ঘৰটো দিব বুলি কৈছে, আমি শুনি বৰ ভাল পাইছো। হয়, সোনকালে দিলেই হয়, হয় সোনকালে দিলেই হয় বুলি কৈছে। তেওঁলোকে যথেষ্ট সুখ অনুভৱ কৰিছে ঘৰটো দিব বুলি কোৱা দেখি। মই ভিতৰৰ পৰিৱেশ দেখুৱাইছোঁ, ইয়াত দেখিছে তেওঁলোকৰ এখন বিছনা নাই থাকিবলৈ, ভালকৈ ইয়াত খাবলৈ টেবুল নাই, ইয়াত বহিবলৈ চকী নাই, ইয়াত দেখিছে ৰান্ধিবলৈ কোনো এটা চৌকা নাই। তেনেধৰণেই এই পৰিয়ালটোৱে সুদীৰ্ঘ বছৰ ধৰি শিৱসাগৰ চহৰৰ মাজমজিয়াত বসবাস কৰি আছে। তেওঁৰ আইতাগৰাকীৰ যিয়ে আছে অবিবাহিতা, তেওঁৰ পৰা জানিব বিচাৰিম, এটা ঘৰ দিম বুলি কৈছে, ঘৰ দিম বুলি কৈছে, আমি ভালে পাইছোঁ। আমি তেওঁ মন্ত্ৰীয়ে যদি আমাক ঘৰটো দিয়ে তেনে কিমান সুখ পাম আমি, আমি বোকা পানী খচি এটা কষ্ট কৰি আছোঁ, তেনে সা সুবিধা যদি পাওঁ আমি অতি সোনকালে তেওঁক আৰু আমি আশীৰ্বাদহে দিম। হয়, আশীৰ্বাদ দিব বুলি কৈছে। মুখ্যমন্ত্ৰীয়ে যি ঘোষণা কৰিছে যে চহৰত থকা কেঁচা ঘৰ পকীকৰণ কৰি দিব পি এম ৱাই আঁচনিৰ অধীনত, আৰু আইতাৰ পৰা জানিব বিচাৰিম এইখিনিতে, আপোনালোকৰ মাটিৰ পট্টা আছেনে? আছে আছে, মাটিৰ পট্টা আছে, আছে মাটিৰ পট্টা আছে। হয়, মাটিৰ পট্টাও আছে, গতিকে চৰকাৰে ঘোষণা কৰা অনুসৰি যদিহে এওঁলোকৰ ঘৰটো হয় তেনেহ'লে তেওঁলোকে জীৱনৰ আচল